নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম নছ মাই মুজিত। বন্ধুসকল বলগতে চাওক আজি নটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, পঞ্চফুটত বিলীন হ'ল দেশৰ বিশিষ্ট উদ্যোগপতি ৰতন টাটাৰ নশ্বৰ দেহ। ৰাজ্যিক মৰ্যাদাৰে পাৰ্চী ৰীতি নীতি অনুসৰি সম্পন্ন হ'ল অন্ত্যেষ্টিক্ৰিয়া। বুধবাৰে মুম্বাইৰ ব্ৰিজ কেণ্ডি হাস্পাতালত মৃত্যু হয় 86 বছৰীয়া উদ্যোগপতি তথা টাটা গ্ৰুপৰ চেয়াৰমেন ৰতন নাভাল টাটাৰ। আৰু মহাৰাষ্ট্ৰ চৰকাৰে ৰাজ্যিক মৰ্যাদাৰে শেষ শ্ৰদ্ধা জনায় উদ্যোগপতিগৰাকীক। উল্লেখযোগ্য যে ৰতন টাটা আছিল এগৰাকী পাৰ্চী সম্প্ৰদায়ৰ ব্যক্তি, সেয়েহে পাৰ্চী সমাজে পালন কৰা ৰীতি নীতি অনুসৰি তেওঁৰ অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হয়। ৰীতি নীতি পালনৰ পিছত তেওঁক বৈদ্যুতিক শ্মশানত দাহ কৰা হয়। পাৰ্চীসকলে হিন্দু মুছলমানৰ দৰে মৃতদেহ দাহ নকৰে বা কবৰ নিদিয়ে। তেওঁলোকে মানুহৰ শৰীৰৰ প্ৰকৃতিৰ উপহাৰ বুলি গণ্য কৰে, সেয়েহে শৰীৰটো প্ৰকৃতিক ঘূৰাই দিয়াত বিশ্বাস কৰে। তেওঁলোকৰ বিশ্বাস অনুসৰি মৃতদেহ দাহ কৰিলে বা কবৰ দিলে প্ৰকৃতিৰ উপাদান পানী, বায়ু আৰু জুই দূষিত হয়। বৃহস্পতিবাৰে পুৱাৰ ভাগতে ৰতন টাটাৰ মৃতদেহটো অন্ত্যেষ্টিক্ৰিয়াৰ বাবে সাজু কৰা হয়। মৃতদেহটো ধুৱাই পখলাই পৰম্পৰাগত পাৰ্চী সাজ পোছাক পিন্ধোৱা হয় আৰু তাৰ পিছত মৃতদেহটো বগা কফনত মেৰিয়াই লোৱা হয়, যাক ফুদ্ৰে বোলা হয়। মৃতদেহটো অন্তিম বিশ্ৰাম স্থলীলৈ নিয়াৰ আগতে পাৰ্চী পুৰোহিতসকলে প্ৰাৰ্থনা আৰু আশীৰ্বাদ কৰে। অজস্ৰ গুণমুগ্ধ পৰিয়াল আৰু ঘনিষ্ঠ আত্মীয় সমবেত হৈ শ্ৰদ্ধাঞ্জলি জনাই এই প্ৰাৰ্থনা সভাত অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে ৰতন টাটাৰ মৃতদেহটো পাৰ্চী পৰম্পৰা অনুসৰি অন্ত্যেষ্টিক্ৰিয়াৰ বাবে বিশেষভাৱে নিৰ্মাণ কৰা হয় টাৱাৰ অৱ চাইলেঞ্চ বা দাসমালৈ লৈ যোৱা হয়। তাৰ পিছত মৃতদেহটো দাসমাৰ ওপৰত ৰখা হয় যাতে মৃতদেহটো শগুণ আদিৰ দৰে চৰাইৰ সংস্পৰ্শলৈ আহে। দশ মেনাখিনি নামেৰে পৰিচিত এই প্ৰথাই অগ্নি, মাটি আৰু পানীৰ পবিত্ৰ উপাদান প্ৰদৰ্শন নকৰাকৈ শৰীৰটো প্ৰকৃতিত বিলীন হৈ যোৱাত নিশ্চিত কৰে। শগুণে মাংসখিনি খাই পেলাই আৰু হাৰ্বৰ টাৱাৰ অৱ চাইলেঞ্চ বা দাসমাৰ ভিতৰত পৰি পৰে। কিন্তু বৰ্তমানৰ পৰিৱেশ আৰু ব্যৱহাৰিক প্ৰত্যাহ্বানৰ লগতে শগুণৰ সংখ্যা হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত অন্ত্যেষ্টিক্ৰিয়াত আধুনিক অভিযোজন অন্তৰ্ভুক্ত কৰা হয়। আজিকালি পাৰ্চী পৰিয়ালসমূহে এতিয়া বৈদ্যুতিক দাহৰ পথ বাছি লৈছে, কিয়নো এই ব্যৱস্থা অধিক ব্যৱহাৰিক আৰু পৰিৱেশৰ অনুকূল বিকল্প হিচাপে গণ্য কৰা হয় আৰু ৰতন টাটাৰ ক্ষেত্ৰতো এই পথে বাছি লোৱা হয়। পৰৱৰ্তী খবৰ, উজনি অসমলৈ মিয়া শ্ৰমিক নাযায়, উজনি অসমলৈ যাব মিয়া ডাক্তৰ, ইঞ্জিনিয়াৰ, IPS, ACS। আমি কুকুৰ মেকুৰীৰ দৰে জীয়াই নাথাকোঁ, বাঘৰ দৰে জীয়াই থাকিম। এই মন্তব্য আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰো। মিয়া শ্ৰমিক নহয়, অহা 10 বছৰত আমি উজনি অসমলৈ মিয়া ডাক্তৰ, ইঞ্জিনিয়াৰ, IPS, ACS পঠিয়াম। আমি উজনি অসমলৈ মিয়া শ্ৰমিক নপঠিয়াওঁ। আমি কুকুৰ মেকুৰীৰ দৰে জীয়াই নাথাকোঁ, বাঘৰ দৰে জীয়াই থাকিম। আমি আত্মসন্মান লগত লৈ জীয়াই থাকিম। ল'ৰা ছোৱালীৰ পিঠিত ইটা ফাটাৰ ইটা তুলি নিদিব, স্কুলৰ বেগ তুলি দিয়ক। মুছলমান সমাজক উদ্দেশ্যে এই মন্তব্য আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰৰ। বেলেগৰ বিল্ডিং, বেলেগৰ চাহৰ কাপ ধুবলৈ নিদিব আপোনাৰ সন্তানক। আমাৰ হাত, ভৰি, ব্ৰেইন সকলো আছে, গোলামীৰ পৰা মুক্ত হওক আপোনালোক। গাৰ তেজ বিক্ৰী কৰি হ'লেও, পেটত গামোচা বান্ধি হ'লেও নিজৰ সন্তানক মানুহ হিচাপে গঢ় দিয়ক। শিক্ষাৰ ক্ষেত্ৰত কোনেও কৃপণালী নকৰিব আৰু যিমান দিনলৈকে পৃথিৱী থাকিব তেতিয়ালৈকে অসমত মাদ্ৰাছা থাকিবই, কোনেও বন্ধ কৰিব নোৱাৰে। পিঠিৰ লাঠিৰ কোবৰ উত্তৰ আপোনাৰ সন্তানক DC, SP বনাই দিব লাগিব। সংখ্যালঘু লোকক উদ্দেশ্যে এই উদাত্ত ভাষণ আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰো। পৰৱৰ্তী খবৰ, গুৱাহাটীবাসীলৈ ভাল খবৰ। গুৱাহাটীত ত্ৰাস পাব কৃত্ৰিম বানৰ সমস্যা। গুৱাহাটীৰ কৃত্ৰিম বান সমস্যা সমাধানৰ বাবে 200 কোটি টকা বিনিয়োগৰ কথা ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে ঘোষণা কৰে যে ৰাজ্য চৰকাৰে গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ সমস্যা হ্ৰাস কৰাৰ লক্ষ্যৰে 200 কোটি টকা বিনিয়োগ কৰাৰ লগতে অনাগত দিনত এক স্থিতিস্থাপক আন্তঃগাঁথনি গঢ়ি তোলা হ'ব।
সোশিয়াল মিডিয়া এক্সৰ জৰিয়তে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা লিখিছে যে জলবায়ু পৰিৱৰ্তনে তীব্ৰতৰ কৰি তোলা গুৱাহাটী মহানগৰীৰ নগৰীয়া বানপানীৰ প্ৰত্যাহ্বানসমূহ মোকাবিলা কৰিবলৈ স্থিতিস্থাপক আন্তঃগাঁথনি সৃষ্টি কৰাত আমাৰ গুৰুত্ব। আমি অনাগত দিনত 200 কোটি বিনিয়োগ কৰি এই জৰুৰী সমস্যাটোক লাঘৱ কৰাত সহায় কৰিম। উল্লেখযোগ্য যে এইবাৰৰ বাৰিষাত সময়ে সময়ে হোৱা ধাৰাষাৰ বৰষুণৰ ফলত গুৱাহাটীত কৃত্ৰিম মানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিল। কৃত্ৰিম মানৰ বাবে গুৱাহাটীৰ জনসাধাৰণে ভয়ংকৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল। অৱশ্যে ইয়াৰ পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই অভিযোগ কৰিছিল যে গুৱাহাটীৰ উপকণ্ঠ অঞ্চল জোৰাবাট পাহাৰত ব্যক্তিগত বিশ্ববিদ্যালয় আৰু অন্যান্য শিক্ষানুষ্ঠানসমূহে বৃহৎ পৰিমাণৰ বনাঞ্চল ধ্বংস কৰাৰ ফলত গুৱাহাটী মহানগৰীত ভয়ংকৰ কৃত্ৰিম বানপানীৰ সৃষ্টি হয়। দৰ্শকসকল, আৰু বহুত গুৰুত্বপূৰ্ণ খবৰ আছে। তাৰ আগতে আপোনাক জনাওঁ যে যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে এতিয়াই ভিডিঅ'টোত লাইক কৰি দিয়ক। আৰু এনেকুৱা ভিডিঅ'সমূহ নিতৌ চাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, 2024 বৰ্ষৰ সাহিত্যৰ নোবেল বঁটা ঘোষণা। দক্ষিণ কোৰিয়াৰ সাহিত্যিক খান কাঙলৈ সাহিত্যৰ নোবেল বঁটা আগবঢ়োৱা হৈছে। মানৱ ভংগুৰতাৰ কাব্যিক অন্বেষণৰ বাবে তেখেতলৈ এই সন্মান আগবঢ়োৱা হৈছে। পৰৱৰ্তী খবৰ, কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ ঘোষণা। দেশত শীঘ্ৰেই প্ৰৱৰ্তন হ'ব এক দেশ এক নিৰ্বাচন ব্যৱস্থা, আৰু কেৰালাই নামানে কেন্দ্ৰৰ এই সিদ্ধান্ত। এক দেশ এক নিৰ্বাচন ব্যৱস্থাক অসাংবিধানিক আখ্যা কেৰালাৰ। এক দেশ এক নিৰ্বাচন অগণতান্ত্ৰিক আৰু অসাংবিধানিক। কেৰালা বিধানসভাত এক দেশ এক নিৰ্বাচনৰ বিৰুদ্ধে প্ৰস্তাৱ গৃহীত হৈছে। এই ব্যৱস্থাই দেশৰ সংসদীয় গণতান্ত্ৰিক ব্যৱস্থাক দুৰ্বল কৰিব বুলি অভিযোগ উত্থাপন কৰিছে কেৰালা চৰকাৰে। এক দেশ এক নিৰ্বাচনৰ জৰিয়তে দেশত বিজেপি RSSৰ এজেণ্ডা প্ৰচাৰৰ চেষ্টা চলোৱা হৈছে। এই ব্যৱস্থা প্ৰযোজ্য হ'লেই বহু ৰাজ্য চৰকাৰৰ কাৰ্যকাল হ্ৰাস পাব। কেৰালাৰ সংসদীয় মন্ত্ৰীৰ মতে এক দেশ এক নিৰ্বাচনে হ্ৰাস কৰিব ৰাজ্যৰ ক্ষমতা, সেয়েহে কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্ত মানি নলয় কেৰালা চৰকাৰে। পৰৱৰ্তী খবৰ, সাৱধান, PM কিষাণ সন্মান নিধিৰ নামত দেশত প্ৰবঞ্চকে পেলাইছে ভয়ংকৰ জাল। আপোনাৰ এটা সৰু ভুলৰ কাৰণে মুহূৰ্তৰ ভিতৰতে খালী হৈ পৰিব আপোনাৰ বেংক একাউণ্ট। এটা ভুল কৰিলে খালী হৈ যাব কৃষক সন্মান নিধিৰ ধন। প্ৰবঞ্চকৰ চকু পৰিছে এইবাৰ কৃষক সন্মান নিধিৰ ধনৰ ওপৰত। এটা লিংক আহে হোৱাটছএপত আৰু সেই লিংকটোত ক্লিক কৰিলেই হেং হৈ যাব আপোনাৰ মোবাইল, আৰু লগে লগে একাউণ্টৰ পৰা নোপোৱা হৈ যাব ধন। কৃষক সন্মান নিধিৰ নামত আপোনাক প্ৰেৰণ কৰিব পাৰে এটা লিংক। মধ্যপ্ৰদেশৰ ছিন্দৱাড়াত সংঘটিত হৈছে এনে ঘটনা। কৃষক সন্মান নিধিৰ নামত প্ৰবঞ্চকে প্ৰেৰণ কৰিছিল এটা লিংক, আৰু লিংকটোত ক্লিক কৰাৰ লগে লগে খালী হ'ল লাখে লাখে টকা। 11 লাখৰো অধিক টকা খালী হৈ পৰিল কৃষকজনৰ। হোৱাটছএপ গ্ৰুপত প্ৰেৰণ কৰিছিল কৃষক সন্মান নিধিৰ এই লিংকটো, সেয়েহে আপোনাৰ হোৱাটছএপ গ্ৰুপত কোনো লিংক আহিলে আপুনি যধে মধে ক্লিক নকৰিব। কৃষক সন্মান নিধিৰ নামত লিংক আহিলে আপুনি সাৱধান হওক। এই সন্দৰ্ভত কিবা জানিবলগীয়া থাকিলে চৰকাৰী বিভাগত গৈ পৰামৰ্শ ল'ব বিষয়াৰ পৰা।